গুড আফটাৰনুন ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? সকলোকে স্বাগতম জনাইছোঁ নেইৰিক নাবনিতাৰ এটা নতুন ব্লগলৈ। আজি মই এঠাইলৈ ফুৰিবলৈ গৈ আছোঁ। ক'লৈ যাওঁ, কি কৰোঁ, সকলো দেখাই থাকিম আপোনালোকক। এই যে কুকুৰখিনি বহুত ভুকি থাকে জানেনে? বোলকচোন ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। এয়া হৈছে ৰুমি পাৰ্ক ঘৰ, য'ত আমি ফুৰিবলৈ আহিছোঁ। এয়া ৰুমি বাইদেউছে পায়ক খাই লওঁ আমি। ঢেৰ খোৱা বস্তু আহি গ'ল, বাপৰে কি কি আছে! নিমকি, তেলপিঠা, খুৰমা, পিঠা, এইটো ডাঙৰ নিমকি, বৰপিঠা, এয়া সব ৰুমি বাই বনোৱা ন? এইটোতো বনোৱা। এইফালে চাই দিয়ক ৰুমি বা, হাই কৈ দিয়ক, এই হাই কৈ দিয়ক, সঁচাকে চাখা আছে ৰুমি বাই। কিমান গাল বস্তু দিছে, বাপৰে কিমান গাল দিছে! এইবিলাক সব ৰুমি বাই ঘৰত বনোৱা দেই। ৰুমি বাই ঘৰটো ইমান ডিচিপ্লিন কৰি ৰাখিছে, চাওকচোন, একেবাৰে ইমান ডিচিপ্লিন। সঁচাকে ৰুমিমা ইমান ধুনীয়াকে ৰাখিছে, ইমান ডিচিপ্লিনকে, এটা ধূলিও নাই। এইফালে হেল্ল' কৈ দিয়া, হেল্ল' ৰুমি বাই, কি ধুনীয়াকে কৈছে চোৱা। এদিন ৰুমি বাই বনোৱা আচাৰ আৰু তাৰপিছত তেলপিঠা, মানে বৰপিঠাটোৰ কথা কৈছো, আৰু নিমকি, খুৰমা, আৰু নাই এনেই বনোৱাটো দেখাইছো, কিন্তু এইটো দেখা নাই। এদিন ৰবিবাৰ সব ৰেচিপি শ্বেয়াৰ কৰিম। বহুত ধুনীয়া খানা বনায় আৰু ক'বই নালাগে, আৰু বহুত ভাল লাগিলে ৰবিবাৰ ঘৰত আহি। ক'ত পা হব, নাতেই দেখা নাই, নাতেও ৰখি যাব লাগে, ৰখিলো। তাৰপিছত মানুহে চব বজাব আহিছে, স্কুলৰ বাছে আছে, দাদা আপুনি এনেকুৱা ৰাফ চলাইছে গাড়ী, মই গমেই নাপাওঁ, মোক কেতিয়া এনেকুৱা নহয়। মোক তাৰপিছত গৈ পেলাই মই এইফালে চোৱা, ৰুমি জেঠাক ভাল পোৱা? কিমান ভাল পোৱা দেখাই দিয়াচোন, কিমান ভাল পোৱা ৰুমি জেঠাক দেখাই দিয়াচোন, ইমান কম ফেনলৈকে নহয়, থিয় হৈ দেখাই দিয়া কিমান ভাল পোৱা, সেনেকে নহয়, ভালকৈ, ইমান ইমান কম ভাল পোৱা ৰুমি জেঠাই। ৰুমি বাৰ ঘৰত আৰু ভিডিঅ' কৰা নহ'লগে, এতিয়া ঘৰত আহি ভিডিঅ'টো আকৌ আৰম্ভ কৰিছোঁ। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, তেতিয়াহ'লে কি কৰিব নেইৰিক, কৈ দিয়া, লাইক, কমেণ্ট, ছাবস্ক্রাইব কৰি দিব আৰু লগতে শ্বেয়াৰো কৰি দিব, আৰু কাষতে থকা বেল আইকনটো টিপি দিয়ক। ধন্যবাদ, ধন্যবাদ।